ঘৰৰ নিচেই কাষতে ঘৰ বানপানীত কাজিৰঙা ককবোকাই আছে, বন্যপ্ৰাণী মই দেখুৱাম। দৰ্জাখন খুলি দিবলৈ চেষ্টা কৰিছোঁ, এই দেখুৱাইছোঁ, কিন্তু তেজাবি দেখুৱাইছে, সতৰ্কতাৰে দেখুৱাব লাগিব। এয়া মানুহৰ ঘৰৰ, এই দেখুৱাইছোঁ পিছফালে ঘৰ, এইবাৰ আগফালে আহিছে, আমি দেখুৱাইছোঁ দৰ্জা খন্দিয়াব পাৰে, গতিকে আমি দৰ্জাখন জপাব লাগিব। আমি দৰ্জাখন জপিয়াই দিছোঁ, এয়া দেখুৱাইছোঁ ঘৰ, আমি দৰ্জাখন জপিয়াই দিছোঁ। পুনৰ নিউজ লাইভ ফটোখনো দেখুৱাইছোঁ, কাজিৰঙাৰ পানীত ককবোকাইছে বন্যপ্ৰাণী, কাজিৰঙাৰ বান্ধত নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে বন্যপ্ৰাণীৰ গড়, দেখুৱাইছে আঁতৰি গৈছে মানুহৰ ঘৰৰ পিছফালে গড়, আগফালে গড়, চৌদিশে কেৱল গড়, নাজল নাথল অৱস্থা, চৌদিশে কেৱল পানী, পানী আৰু পানী। দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকক মানুহৰ ঘৰৰ চুবুৰী, চৌদিশে কেৱল গড়, গড় আৰু গড়। আমি দেখাবলৈ চেষ্টা কৰি আছোঁ ৰাস্তাত, আমি যিহেতু সতৰ্ক হ'ব লাগিব চৌদিশে, আমি দেখুৱাইছোঁ আগফালে, যিহেতু মানুহ সতৰ্ক হ'ব লাগিব, মানুহ আছে, মানুহ আছে, যিহেতু আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাই আছোঁ চৌদিশে কেৱল বন্যপ্ৰাণীৰ, দেখুৱাইছোঁ কানাজল নাথল অৱস্থা, মানুহৰ ঘৰৰ পাছফালে সাঁতুৰি নাদুৰি কাজিৰঙাৰ পৰা ওলাই আহিছে এই প্ৰকাণ্ড গড়টো, আৰু আমি পুনৰ যাবলৈ চেষ্টা কৰিম, যিহেতু ৰাষ্ট্ৰীয় ঘাইপথৰ দিশে গৈ আছে গড়টো। আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ, যথেষ্ট সতৰ্কতাৰে ল'ব লাগিব আমি ভিজুৱেল, আমি ভিজুৱেলছ আমি ল'ব লাগিব, যথেষ্ট সতৰ্কতাৰে ল'ব লাগিব ভিজুৱেলছ, কাৰণ ধীৰে কেমেৰা পাৰ্চনক লাহে লাহে যাবলৈ কওঁ। দেখুৱাইছে চাইকেলখন, চাইকেল এখন খুন্দিয়াবলৈ চেষ্টা কৰিছে, চাইকেল, চাইকেলখন পেলাই দিছে। আমি দেখুৱাইছোঁ নিউজ লাইভৰ এক্সক্লুচিভ দৃশ্য, নাজল নাথল অৱস্থা কাজিৰঙাৰ বন্যপ্ৰাণীৰ, চৌদিশে কেৱল পানী, পানী আৰু পানী। সেই দেখুৱাইছোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ, কেমেৰা পাৰ্চন আগলৈ যাবলৈ মনা কৰিছোঁ, যিকোনো মুহূৰ্তত ঘূৰি দিব পাৰে, যিকোনো মুহূৰ্তত ঘূৰি দিব পাৰে, যিকোনো মুহূৰ্তত ঘূৰি দিব পাৰে। এতিয়া দেখুৱাইছোঁ আন এটা ঘৰৰ মায়ে মণি মহিলা এগৰাকী আছে, দেখুৱাইছোঁ গৈ আছে ৰাষ্ট্ৰীয় ঘাইপথৰ দিশে গৈ আছে গড়টো, নিউজ লাইভৰ এক্সক্লুচিভ দৃশ্য আমি দেখুৱাই আছোঁ চৌদিশে কেৱল বন্যপ্ৰাণী। আমি দেখুৱাইছোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ দিশে নিশ্চিতভাৱে যাব, ৰৈ দিবলৈ কৈছোঁ কেমেৰা পাৰ্চন, ৰৈ দিবলৈ কৈছোঁ, যিকোনো মুহূৰ্তত ঘূৰি দিব পাৰে, ঘূৰি দিব পাৰে যিকোনো মুহূৰ্তত। আমি দেখুৱাই আছোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ গাড়ী গৈ আছে, গতিকে ৰাষ্ট্ৰীয় ঘাইপথত সতৰ্ক হ'ব লাগিব, মানুহৰ ঘৰৰ বাৰীৰ পিছফালে ঘৰৰ কাষত বিচৰণ কৰিছে এশিঙীয়াই, নাজল নাথল অৱস্থা কাজিৰঙা বন্যপ্ৰাণী। আমি দেখুৱাই আছোঁ ঘৰৰ গলিৰ মাজত চৌদিশে ঘৰ আৰু ৰাষ্ট্ৰীয় ঘাইপথে গাড়ী আহি আছে, গতিকে যিকোনো মুহূৰ্তত ইয়াত ভয়াৱহ দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। ৰাষ্ট্ৰীয় ঘাইপথৰ দিশে এই গড়টো গতি কৰিছে, গতিকে আমি পিছফালে আহিব লাগিব, গড় আহিছে আমি পিছফালে আহিব লাগিব। দেখুৱাইছোঁ এইফালে আহিছে, কোনো এইফালে কেমেৰা পাৰ্চনক আহিবলৈ কৈছোঁ, আমি কেমেৰা পাৰ্চনক আহিবলৈ কৈছোঁ, এইফালে আহি আছে, আমাৰ দিশে আহি আছে, আমাৰ দিশে আহি আছে, গতিকে নিশ্চিতভাৱে গড়টো এইফালে সোমাব পাৰে। আমি দেখুৱাই আছোঁ চৌদিশে বন্যপ্ৰাণী হাহাকাৰ, কাজিৰঙাৰ জীৱ জন্তুৰ, এয়া দেখুৱাই গৈছে এইখিনি, ইতিমধ্যে ওপৰলৈ পুনৰ ভিতৰলৈ সোমাই গ'ল গড়টো, পুনৰ সোমাই গ'ল বন্যপ্ৰাণীৰ হাহাকাৰ। আমি দেখুৱাই আছোঁ চৌদিশে পানী, পানী আৰু পানী, তাৰ মাজত এশিঙীয়া দেখুৱাইছোঁ নাজল নাথল অৱস্থা, যিকোনো মুহূৰ্তত ভয়ানক দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। ৰাষ্ট্ৰীয় ঘাইপথৰ দিশে গড়টোৱে গতি কৰিছে, মানুহ, হয় দেখুৱাইছোঁ ৰাষ্ট্ৰীয় ঘাইপথত, হয় ৰাষ্ট্ৰীয় ঘাইপথৰ দিশে গতি কৰিছে, দেখুৱাইছোঁ ৰাষ্ট্ৰীয় ঘাইপথ পুনৰ সোমাই আহিছে, পুনৰ সোমাই আহিছে, কেমেৰা পাৰ্চনক সোমাব, ভিতৰলৈ আহিবলৈ কৈছোঁ কেমেৰা পাৰ্চনক, ভিতৰলৈ আহক কেমেৰা পাৰ্চন, ভিতৰলৈ আহক কেমেৰা পাৰ্চনক, ভিতৰলৈ আহিবলৈ কৈছোঁ, এই পুনৰ এই দেখুৱাইছোঁ নাজল নাথল অৱস্থা কাজিৰঙাৰ বন্যপ্ৰাণী, ইতিমধ্যে সোমাই গৈছে,
কাজিরঙার বন্যপ্রাণী নিউজ লাইভৰ দৰ্শকক, বনৰক্ষী দলে পহৰা দি আছিল কিন্তু হঠাতে গড়টো ওলাই আহিল। আমি দেখুৱাই আছোঁ যিকোনো মুহূৰ্তত গড়ে খেদি আহিব পাৰে, গতিকে আমি দেখুৱাই আছোঁ। কেমন তেজাব, তেজাবে দেখুৱাই আছে। আমি বেক বেকত আহিবলৈ কৈছোঁ, আমি পিছফালে আহিবলৈ কৈছোঁ, পিছফালে আহিবলৈ কৈছোঁ। যিকোনো মুহূৰ্তত গড়টো খেদি আহিব পাৰে। আহি আছে গড়, আহি আছে, পুনৰ আহিছে, পুনৰ আহিছে গড়। এইফালে সোমাই আহিবলৈ কৈছোঁ, কেমন আছে, এইফালে সোমাই আহক, এইফালে সোমাই আহিবলৈ কৈছোঁ। এইফালে পানীলৈ নামি গৈছে, আমি দেখুৱাই আছোঁ নিউজ লাইভৰ দৰ্শকক। কাজিৰঙাৰ বানত এতিয়া কক বোকাইছে বন্যপ্ৰাণীয়ে, চৌদিশে গড়, ঘৰৰ মাজত ইয়াত দেখুৱাইছোঁ। গড়টো ইতিমধ্যে পানীলৈ নামি গৈছে আৰু কাষত আপোনাৰ বাৰী আছে, তালৈকে যাব গড়। আমি পৰৱৰ্তী সময়ত নিউজ লাইভৰ দৰ্শকক দেখুৱাম আচলতে এই গড়টো কেনেদৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ। ৰঞ্জিত, আপোনাক ধন্যবাদ জনাইছোঁ।